নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকৰ দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ মুদ্ৰা আৰু বেংক ব্যৱস্থা পাঠৰ অন্তৰ্গত বিনিময় প্ৰথা আৰু মুদ্ৰাৰ ক্ৰমবিকাশ সম্পৰ্কে কিছু কথা আলোচনা কৰিম। ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই ফটোকেইখন ধৰিব পাৰিছানে? তোমালোকে নিশ্চয় এই ফটোকেইখন কোনোবা বজাৰৰ বুলি ভাবিছা, নহয় জানো? কিন্তু এই ফটোকেইখন আচলতে এখন মেলাৰ ফটোহে। সেই মেলাখন মৰিগাঁও জিলাৰ দয়াং বেলগুৰি অঞ্চলত অনুষ্ঠিত হয়। প্ৰতি বছৰে অনুষ্ঠিত হোৱা এই মেলাখনত পাহাৰীয়া জনগোষ্ঠীসমূহে ভৈয়ামৰ জনগোষ্ঠীসমূহৰ লগত বিনিময় কাৰ্য সম্পাদন কৰে। বিনিময় কাৰ্য সম্পাদন হোৱা এই জোনবিল মেলা এক ঐতিহাসিক নিদৰ্শন। ছাত্ৰ-ছাত্ৰীসকল, আমি এতিয়া বিনিময় প্ৰথাৰ বিষয়ে কিছু কথা আলোচনা কৰিম। বিনিময় প্ৰথা সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ বিনিময় হ'ল বিনিময় প্ৰথা। অৰ্থাৎ এজন ব্যক্তিয়ে তেওঁৰ ওচৰত থকা এটা বস্তুৰ লগত আন এজন ব্যক্তিৰ লগত থকা আন এটা বস্তু সলনি কৰে, তাকে বিনিময় বুলি কোৱা হয়। কোনো ব্যক্তি বা দেশে আত্মনিৰ্ভৰশীল নহয়। ব্যক্তিয়ে লাগতিয়াল সকলো সামগ্ৰী নিজে উৎপাদন কৰি ল'ব নোৱাৰে। তেনে ক্ষেত্ৰত আমি বিনিময় ব্যৱস্থাৰ সহায় লওঁ। ছাত্ৰ-ছাত্ৰীসকল, কাষৰ চিত্ৰখনলৈ মন কৰা। তাত এ আৰু বি নামৰ দুজন ব্যক্তি আছে। এ নামৰ ব্যক্তিজনৰ ওচৰত আপেল আৰু বি নামৰ ব্যক্তিজনৰ ওচৰত এটা কুকুৰা আছে। যদি দুয়োজন ব্যক্তিয়ে ইচ্ছা কৰে, তেতিয়া আপেলৰ লগত কুকুৰাৰ বিনিময় কাৰ্য সম্পাদন কৰিব পাৰিব আৰু তেতিয়াই বিনিময় কাৰ্য সম্ভৱ হৈ উঠিব। ছাত্ৰ-ছাত্ৰীসকল, সময় বাগৰি যোৱাৰ লগে লগে বিনিময় প্ৰথাত কেতবোৰ অসুবিধাই দেখা দিলে আৰু তেনে অসুবিধাবোৰৰ বাবেই বিনিময় প্ৰথাৰ বিলুপ্তি ঘটিল। বিনিময় প্ৰথাৰ অসুবিধাসমূহ হ'ল 1 নম্বৰ, সংগতিবিহীন অভাৱ। 2 নম্বৰ, হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ। 3 নম্বৰ, বিভাজনীয়তাৰ অসুবিধা। 4 নম্বৰ, মূল্যৰ ভাণ্ডাৰৰ অভাৱ। বিনিময় প্ৰথাৰ প্ৰথমটো অসুবিধা হ'ল সংগতিবিহীন অভাৱ। দুজন ব্যক্তিৰ মাজত অভাৱৰ সংগতি থাকিলেহে বিনিময় কাৰ্য সম্পাদন হ'ব। উদাহৰণস্বৰূপে আমি পূৰ্বতে পাই অহা চিত্ৰখনলৈ মন কৰা। তাত এ আৰু বি ব্যক্তি দুয়োৰে অভাৱৰ মিল থকা বাবেহে বিনিময় কাৰ্য হৈছিল। যদি এ ব্যক্তিক আপেলৰ সলনি চাউলৰ প্ৰয়োজন হয় বা বি ব্যক্তিক কুকুৰাৰ বিপৰীতে আলুৰ প্ৰয়োজন হয়, তেনে ক্ষেত্ৰত বিনিময় কাৰ্য সম্পাদন নহ'ব। বিনিময় প্ৰথাৰ দ্বিতীয় অসুবিধা হ'ল হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ। বিনিময়যোগ্য সামগ্ৰীৰ সংখ্যা বহুত। প্ৰতিটো সামগ্ৰীৰ মূল্য আন এটা সামগ্ৰীৰ মাধ্যমেৰে প্ৰকাশ কৰিব লাগিব। যেনে এটা আপেলৰ সমান 3টা কল, কিন্তু আপেলৰ বিনিময় হাৰ এটাই হ'ব জানো? বজাৰত যিমান সামগ্ৰী আছে সিমান সামগ্ৰীৰে বিনিময় হাৰ থাকিব লাগিব আৰু ব্যক্তি এজনে বজাৰলৈ যাওঁতে ইমানবোৰ বিনিময় হাৰ মনত ৰাখি যাব লাগিব, যিটো অসম্ভৱ কথা। মুদ্ৰা ব্যৱস্থা অহাৰ লগে লগে এই সমস্যাৰ অন্ত পৰে আৰু সকলো বস্তুৰ উমৈহতীয়া এককত পৰিণত হয়। বিনিময় প্ৰথাৰ তৃতীয়টো অসুবিধা হ'ল বিভাজনীয়তাৰ অসুবিধা। কিছুমান সামগ্ৰী আছে যিবোৰ সৰু সৰু অংশলৈ ভাগ কৰিব নোৱাৰি। বিনিময় প্ৰথাত এনেবোৰ সামগ্ৰীয়ে আহুকালৰ সৃষ্টি কৰে। যেনে মহ এটাৰ গৰাকীক 1 কিলোগ্ৰামৰ চাউল প্ৰয়োজন হৈছে। 1 কিলোগ্ৰাম চাউল আৰু মহ এটাৰ মূল্য একে নহয়, কিন্তু মহটো অবিভাজনীয়, অৰ্থাৎ মহটো সৰু সৰু অংশলৈ ভাগ কৰি চাউলৰ লগত বিনিময় কৰাটো সম্ভৱ নহ'ব। মুদ্ৰা ব্যৱস্থাত এই অসুবিধা দূৰ হ'ল
কিয়নো মুদ্রা বিভাজনীয়। বিনিময় প্রথাৰ চতুর্থ অসুবিধাটো হল মূল্যৰ ভাণ্ডাৰৰ অভাৱ। মূল্য বুলিলে সা সামগ্রীর মূল্য বুঝিব লাগিব। সামগ্রীবোৰ বেছিদিন নিটিকে, যেনে মাছ মাংস কণী গাখীর। এই সামগ্রীবোৰ বেছিদিন সাঁচি থলে নষ্ট হৈ যাব। বিনিময় প্রথাত মূল্যৰ ৰূপত সামগ্রীর সঞ্চয় কৰিব লাগিব, কিন্তু এনে সামগ্রীবোৰক সঞ্চয় কৰি ৰাখিব নোৱাৰি, ফলত জটিলতাই দেখা দিব। মুদ্রা ব্যবস্থা অহাৰ লগে লগে বিনিময় প্রথার জটিলতাসমূহ দূর হল আর মুদ্রা অর্থনীতি ব্যবস্থাই গড় লৈ উঠিল। মরমর ছাত্র ছাত্রী সকল, এতিয়া আমি বিনিময় প্রথাৰ পৰা গতি কৰি আহি কেনেকৈনো মুদ্রায় আজির ৰূপটো পৰিগ্ৰহণ কৰিছে তাৰ বিষয়ে কিছু কথা আলোচনা কৰিম। মরমর ছাত্র ছাত্রী সকল, মুদ্রার ক্রমবিকাশৰ প্ৰথমটো পৰ্যায় হল বিনিময় প্রথা। বিনিময় প্রথার অসুবিধাসমূহৰ বাবেই এই ব্যবস্থায় লোপ পালে। মুদ্রার ক্রমবিকাশৰ দ্বিতীয় পৰ্যায় হল জন্তুমান প্রথা। এই জন্তুমান প্রথাত বিনিময়ৰ মাধ্যম হিচাপে জন্তু, বিশেষকৈ ছাগলী ব্যৱহাৰ হৈছিল। কিন্তু জন্তুমান প্রথাত জন্তুৰ ৰং, আকাৰ, পছন্দ অপছন্দ আদিক লৈ যথেষ্ট সমস্যাৰ সৃষ্টি হৈছিল। মুদ্রার ক্রমবিকাশৰ তৃতীয় পৰ্যায় হল অমুদ্রিত ধাতুমান ব্যৱস্থা। এই ব্যৱস্থাত সোণ বা ৰূপৰ টুকুৰা বিনিময়ৰ মাধ্যম হিচাপে ব্যৱহাৰ হৈছিল, কিন্তু ইয়াতো বহুত অসুবিধাই দেখা দিলে। প্ৰথমতে সোণ বা ৰূপ নিভাজ হয় নে নহয় তাক বারে বারে পরীক্ষা কৰিব লগা হৈছিল। তাৰোপৰি এঠাইৰ পৰা আন ঠাইলৈ নিৰাপদে এই মূল্যবান ধাতুসমূহ কঢ়িয়াই নিয়াত সহজ নাছিল। মুদ্রা ক্রমবিকাশর চতুর্থ পর্যায়টি হল ধাতু মুদ্রা ব্যবস্থা। এই ব্যবস্থাটো ধাতু মুদ্রাই যথেষ্ট সমস্যার সন্মুখীন হল। প্রয়োজন হলে এই ধাতুর যোগান বৃদ্ধি কৰিব নোৱাৰি আৰু এই ধাতু মুদ্রার দূরৈ ঠাইলৈ কঢ়িয়াই লৈ যোৱাত যথেষ্ট অসুবিধার সৃষ্টি হৈছিল, ফলত এই ব্যবস্থায় লোপ পালে। মুদ্রা ক্রমবিকাশর শেষর পর্যায়টি হৈছে কাগজী মুদ্রা পর্যায়। এই পর্যায়টির প্রধান সুবিধা হৈছে যে কাগজী মুদ্রাসমূহ কঢ়িয়াই নিবলৈ অতি সহজ আৰু এই মুদ্রার যোগান ব্যবস্থাত কোনো বিশেষ অসুবিধা নাই। ছাত্র ছাত্রী সকল, আমি ইমান পৰে বিনিময় প্রথা, বিনিময় প্রথাৰ অসুবিধাসমূহ আৰু মুদ্রার ক্রমবিকাশৰ পৰ্যায়সমূহৰ বিষয়ে আলোচনা কৰিলোঁ। এতিয়া তোমালোকে তোমালোকৰ গৃহকার্যটো লিখি লোৱা। গৃহকার্যটো হল বিনিময় প্রথা বুলিলে কি বুজা, বিনিময় প্রথাৰ অসুবিধাসমূহ আলোচনা কৰা।